Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be doing some brush calligraphy and we'll see some common mistakes while doing the brush calligraphy. এইটো ভিডিওৰ আমি brush calligraphy কৰোঁতে বা start কৰোঁতে কেনেকা common mistakes হয় কিমান ভুল ওলাব পাৰে কেনেকা ভুল হ'ব পাৰে সেইটো চাম. So let's get started. First attemptত 4 lines paper use কৰা হৈছে আৰু কলমটো হল Tombow soft tip pen এইটো brush calligraphy বা brush pen calligraphy কৰাৰ কাৰণে ইউজফুল হয় আৰু এই এক্সাম্পলত এটা pangram sentence লিখা হৈছে pangram sentence যত গোটেইকেইটা alphabet বা letter থাকে হেতু তেনেকা এটা sentence এইটো ষ্টাইলত লিখা হৈছে আৰু এই ষ্টাইলটোত কোনো ধৰণৰ লুপ নাথাকে brush calligraphy কৰা হৈছে কিন্তু এইটো ষ্টাইলত হেলনীয়াকে লিখা হৈছে গোটেইকেইটা আখৰ বা শব্দ আৰু লুপ নাথাকাকে আৰু লুপ মানে হল কিছুমান আখৰ এক্সাম্পল স্মল লেটাৰ b বা স্মল লেটাৰ d বা স্মল লেটাৰ l ইয়াতে যেতিয়া ওপৰৰ পাৰ্টটো যায় তেতিয়া ঘূৰণীয়াকে এটা লুপ আহে এইটো লুপ বুলি কোৱা হয় কিন্তু এইটো ষ্টাইলত হেলনীয়াকে এটা লাইনতে লিখা হৈছে সিধাকে সেইকাৰণে এইটো ষ্টাইলত লুপ ইউজ কৰা হোৱা নাই দ্বিতীয়বাৰ আকৌ সেম লাইন লিখা হৈছে এই কাৰণে যে ইউনিফৰ্মলি লিখা হোৱা নাই বা স্মুথলি লিখা হোৱা নাই প্ৰথম এটেম্পটত কিছুমান ভুল থাকে বা ভুল হ'ব পাৰে তো সেই কিছুমান নৰ্মেল বা কমন ভুলবোৰ এতিয়া চোৱা যাওক কি ভুল হ'ল ইয়াতে এইটো দুটা লাইনত লিখা আছে কিন্তু প্ৰথম ভুলটো হ'ল কন্টিনিউয়াস লাইন এটা আখৰ লিখাৰ পিছত যেতিয়া এইটো এনেকা ব্ৰেক হ'ব তো ব্ৰেক হ'ব নালাগে তো হাই এনেকা থাকিব আৰু যেতিয়া এইটো এটা আখৰ লিখা শেষ হ'ব এইটো এনেকে এৰি দিলে নহ'ব এইটো ইউনিফৰ্মলি এনেকে কন্টিনিউয়াস লাইনত এৰিব লাগিব বা ষ্টাৰ্টিঙত বা আখৰটো শেষ হোৱাৰ পিছত ইটো লিখতে এইটো এনেকা কিবা ডট ডট হ'ব না তো এইটো ঠিকে আছে কিন্তু কন্টিনিউয়াস লাইন হ'ব লাগিব আৰু ষ্টাৰ্টিঙৰ হওক এন্ডতে হওক এইটো ইউনিফৰ্ম হ'ব লাগিব এইটো হ'ল প্ৰথম ভুল আৰু এইটো এক্সাম্পলত কেৱল স্মল লেটাৰ্স লৈ প্ৰেক্টিস কৰা হৈছে একাৰণে নেক্সট সেন্টেন্স এতিয়া ট্ৰাই কৰা হ'ল আৰু ব্ৰাশ ক্যালিগ্ৰাফি কৰাৰ আগতে পেজখন চাই ল'ব লাগিব এইখন অলপ স্মুথ হলে ভাল হ'ব স্মুথ হলে ব্ৰাশ ক্যালিগ্ৰাফি কৰাৰ কাৰণে সুইটেবল হয় অলপ যদি ৰাফ সাৰফেস থাকে যদি পেজখন ৰাফ হয় অলপ অসুবিধা হয় ব্ৰাশ ক্যালিগ্ৰাফি কৰোতে আৰু ব্ৰাশ ক্যালিগ্ৰাফি কৰাৰ কলম কিছুমান ব্ৰড টিপ থাকে আৰু সৰু টিপ থাকে আৰু এই এক্সাম্পলত যেটো ইউজ হৈছে এইটো স্মল টিপ আৰু স্মল টিপৰ ভিতৰত সফট হাৰ্ট থাকে এইটো সফট টিপ ইউজ কৰা হৈছে আৰু প্ৰথম ষ্টাৰ্ট কৰোতে বহুতখিনি ভুল ওলাব পাৰে বা ভুল হ'বও পাৰে এই কাৰণে প্ৰেক্টিস কৰিব লাগিব আৰু সেই কাৰণে এইটো এক্সাম্পলত কিছুমান কমন মিস্টেকস বা কিছুমান কমন ভুল দেখুৱা হ'ল আৰু সেই ভুলবোৰ ষ্টাৰ্টত হ'বই আৰু নেক্সট ভুলটো হৈছে যে ইবোৰ লিখতে স্মল লেটাৰ ইবোৰ লিখতে ওভেল শেপটো ভালকে হোৱা নাই ইটো লিখা হৈছে এনেকা ইয়াতে এইটো এংগেলত আহি গৈছে এইটো এনেকা হলে ভুল হ'ব ইউনিফৰ্ম হৈ এইটো মিলি যোৱাকে এইটো যাতে যেতিয়া ঘূৰণীয়া হয় এইটো এনেকা হ'ব লাগিব ব্ৰাছটো আহি ইয়াতে লাগিব এইটো হ'ল সেকেন্ড ভুল আৰু থাৰ্ড ভুলটো হ'ল কম্পাউণ্ড কাৰ্ভ বা কাৰ্ভ আগতে এক্সাম্পল লেটাৰ যেটো এন হয় বা এম হয় তো ইয়াতে যেটো লিখা হৈছে তো ইয়াতে লিখা হৈছে এটো এনেকা আহি এটো এনেকা দেখা গলে ভুল প্ৰথমতে ফ্ল্যাট যেটো ডাউন ষ্ট্ৰোক হ'ব এটো ডাঙৰ হ'ব সেপাৰেট নেক্সট লাইন এটা আহিব আকৌ ডাউন ষ্ট্ৰোক এটো সেপাৰেট হ'ব সো আকৌ এটা small line or down stroke এই thin line এই চেপ্টাৰ পিছত যেটো thin line থাকিব এটো দেখা যাব লাগিব আৰু এটো ইউনিফৰ্মলি হ'ব লাগিব n হওক বা m হওক আৰু এই দুটা আলটিমেটলি গৈ এটো এনেকা হ'ব এটো আৰু এটো লাইন কিন্তু প্যাৰালাল হ'ব লাগিব আৰু ব্ৰাশ ক্যালিগ্ৰাফি যেতে কৰা হ'ব এই কেটা ৰুল ইম্পৰ্টেন্ট হয় আৰু এটো ভুল আছিল
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ ভেৰি মাছ ফৰ ৱাচিং